আজি জোন পিঠাৰ এটা সহজ ৰেচিপি লৈ আহিছোঁ ঘৰতে কম বস্তুৰে কেনেকৈ এই জোন পিঠাপিঠ বনাব পাৰি তাৰে পদ্ধতিটো আজি দেখুৱাম আপোনালোকক গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে মই বনাম ষ্টাফিংটো তাৰ কাৰণে মই লৈছোঁ এবাটি চুজি এবাটি লৈছোঁ নাৰিকলৰ গুড়া আৰু একেটা বাতিৰে মই এবাটি চেনি ল'ম কিন্তু চেনিখিনি মই মিক্সিত পিচি লৈছিলোঁ এয়া পিচি লোৱা চেনিখিনি দি দিছোঁ এতিয়া আৰু এচামুচ দিম ইলাইচি পাউডাৰ ফ্লেভাৰৰ কাৰণে আৰু ল' টু মিডিয়াম ফ্লেমত এতিয়া এইখিনি ঘনাই এনেকৈ ভাজি থাকিব লাগিব এনেকৈ লৰাই মেলি ভাজিব লাগিব বিছ মিনিটমান সময় ভাজিব লাগিব আৰু বিছ মিনিটমান সময় এনেকৈ ভাজি ভাজি মোৰ এই ষ্টাফিংটো ৰেডি হ'বগৈ আৰু এয়া দেখিছে মোৰ ষ্টাফিং একদম ৰেডি হৈ গ'ল আৰু ৰঙচুৱা হৈছে এনেকৈ ৰঙচুৱা হৈ গ'লে মানে ষ্টাফিংটো ৰেডি হৈ যায় আৰু এতিয়া দ'টো বনাব লাগিব তাৰ কাৰণে মই লৈছোঁ ময়দা আৰু তাত আধা চামুচ নিমখ দিছিলোঁ মই সেইটো দেখুৱাবলৈ পাহৰিলোঁ আৰু এতিয়া কুহুমীয়া গৰম পানী লৈ প্ৰথমতে দ'টো ভালকৈ বনাই ল'ম আৰু মোৰ দ'টো ৰেডি হৈ গ'ল এতিয়া অকণমান ৰিফাইন লৈ ও ওপৰত এনেকৈ সানি দিম সানি মেলি এইখিনি ঢাকি থৈ দিম এতিয়া আধা ঘণ্টামানৰ কাৰণে তো এয়া ঢাকি মেলি এতিয়া আধা ঘণ্টাৰ কাৰণে ৰাখি থৈ দিম এয়া আমাৰ আধা ঘণ্টা হৈ গ'ল আৰু দৌটো দেখিছে ছফ্ট হৈছে আৰু পুনৰ এনেকৈ দুই মিনিটমান সময় মঠি ল'ব লাগিব তেতিয়া খাবলৈ ভাল হয় পিঠাটো মঠি মেলি হৈ গ'ল এতিয়া এটা এটাকৈ এনেকৈ লাডু কৰি লৈছোঁ লাডুকেইটা সৰু সৰু কৰিব লাগিব নহ'লে বহুত বেছি ডাঙৰ হৈ যাব এতিয়া এনেকৈ লাডু এটা কৰি শুকান এটা অলপ লগাই প্ৰথমতে পাতলকৈ বেলি ল'ব লাগিব এয়া দেখিছে পাতলকৈ ধুনীয়াকৈ মই বেলি ল'লোঁ পাতলকৈ বেলিব লাগিব পাতলকৈ বেলি হৈ গ'ল এতিয়া ষ্টাফিংখিনি মাজত ভৰাই দিম ডেৰ চামুচ এনেকৈ ভৰাই দিছোঁ আৰু অলপমান পানী লৈ ছাইডে চাইডে লগাই দিম যাতে এইটো ধুনীয়াকৈ লাগি থাকে নহ'লে পানী যদি নলগাওঁ এৰি যোৱাৰ সম্ভাৱনা থাকে তো সেইটো কাৰণে এতিয়া পানী অলপ লগাই দিছোঁ আৰু এইটো এনেকৈ বন্ধ কৰি এতিয়া ভালকৈ লগাই দিম ভালকৈ এনেকৈ হেঁচি হেঁচি লগাই দিম আৰু এতিয়া ইয়াক আমি জোনৰ শ্বেপ দিব লাগিব আৰু এনেকৈ শ্বেপ দিয়াবোৰ দোকানতে কিনিবলৈ পায় তো এতিয়া এনেকৈ ইয়াত থৈ মেলি এইটো বন্ধ কৰি দিলে ইয়াত জোনৰ শ্বেপ ওলাই যাব বেলেগ শ্বেপো কিনিবলৈ পায় দোকানত তো এতিয়া এক্সট্ৰাখিনি এনেকৈ এৰাই দিলোঁ এৰাই মেলি এতিয়া এনেকৈ হেঁচি দিলে মানে হৈ যাব আৰু এতিয়া খুলি দিছোঁ দেখিছে ইয়াত ধুনীয়াকৈ শ্বেপ বনি গ'ল জোনৰ শ্বেপ আৰু এনেকৈ মই কেইবাটাও বনাই ল'লোঁ এয়া চাওক কেইবাটাও মই বনাই ল'লোঁ এতিয়া এইখিনি ভাজিব লাগিব কেৰাহীত মই লৈছোঁ ৰিফাইন তেল আৰু তেলখিনি গৰম হোৱাৰ পাছত এটা এটাকৈ এনেকৈ পিঠাকেইটা মই দি দিছোঁ আৰু ল' টু মিডিয়াম ফ্লেমত ভাজিব লাগিব বেছি হাই ফ্লেমত ভাজিলে নহ'ব দেখিছে লাহেকৈ ফুলি আহিছে আৰু এনেকৈ আকৌ লুটিয়াই দিছোঁ অলপ ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব তাৰপাছত আমাৰ পিঠা ৰেডি হৈ যাব এনেকৈ এটা এটাকৈ লুটিয়াই আমি ভাজি ল'লোঁ আৰু দেখিছে ৰঙচুৱা হৈ গ'ল আৰু আমাৰ পিঠাটোও ৰেডি হৈ গ'ল এনেকৈ চাহৰ লগত গৰমে গৰমে খাই খুবেই বেছি ভাল লাগে আপোনালোকে যদি বনাই খোৱা নাই এবাৰ বনাই খাই চাব বহুত বেছি ভাল হয় খাবলৈ আৰু ফাইনেলি আমাৰ জোন পিঠা ৰেডি হৈ গ'ল আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ তেনেহ'লে বাই